Cô Thanh vâng rồi, come back to my video. গুটি কিনা দেখেছ না কেন উঠিছে ডাক কিনা সেটআপ তো ভাল লাগিছে, সব ব্যাকগ্রাউন্ডটো ধুনীয়া হৈছে। সেটআপ ভাল লাগিলে নহব না, মানুহকেইজনী ভাল লাগিব লাগিব। ওয়েলকাম ব্যাক টু মাই ভিডিও। সো আজি এটা ভ্লগ নহয়, এটা নতুন বেলেগ নতুন বস্তু এটা আনিছো। বস্তু মানে সিম্পলি আজি এটা আমি এটা গেম খেলিম। আজি মোৰ ভিডিওত মোৰ লগত আছে মোৰ বা অকমান হাই বা কিবা এটাটো ক অলপ যদি মানে অকমান যদি হিউমেন হয় যে অকমানটো প্ৰুভ কৰ। অকে, সো আজি আমি গেম খেলিম আৰু গেমটো নাম হ'ল লিপ রিডিং চ্যালেঞ্জ। সো বহুতে খেলিছে, বহুতে রুলস জানে। সো ফার্স্ট অফ অল মই পাঁচটা এনেকুৱা ওয়ার্ড কম যোনটো তাই গেস কৰিব লাগিব, উইথ দ্য টুইস্ট হল যে ইয়া আমাৰ কাৰণে ইয়াৰবাডস লাগি থাকিব। সো গান শুনি থাকিম, মই যোনটো ওয়ার্ড কম তাই সেইটো গেস কৰিব লাগিব। মেবি মই এক্সপ্লেইন কৰা নাই ভালকে, কিন্তু বহুতে খেলিছে, বহুতে জানে। সো আই হোপ সবে বুজি পাই গৈছে। সো লেটস start the game, not the video, also video. হয় সেইটো নহয় ন, এতিয়া ফাৰ্ষ্ট কোনে ক'ব, কোনে মানে কোনে কোনে গেছ কৰিব, সেইটো কাৰণে আমি ৰক পেপাৰ চিজাৰ কৰিম। অ'কে, মই ইণ্টাৰেষ্টিং কথাটো কোৱা নাই, মই পাহৰি গৈছিলোঁ মেইন ৰুলছটো হ'ল যে আমাৰ গেমটোত এটা টুইষ্ট হ'ব। অ'কে, টুইষ্ট হ'ব, সেইটো হ'ব যে ফাইভ টাইমছে অকল আমাৰ ওচৰত চান্স থাকিব ৱৰ্ডটো গেছ কৰিবলৈ, আৰু যোনে ফাইভ টাইমছৰ ভিতৰত গেছ নকৰিলে তাক দিয়া হ'ব এটা পালিছমেণ্ট। আৰু পালিছমেণ্টো হয় বা পালিছমেণ্ট নাহাই বিদ্যা পাপাই যে পাপাই চাইছে পানিছমেণ্টটো কি আছে পালিছমেণ্ট বোলে তাক দিয়া হ'ব এটা পালিছমেণ্ট ষ্টিল পালিছমেণ্ট ওলাই সেইটো হ'ল ৱাটাৰ বল। মানে যোনে পাঁচবাৰত গেছ কৰিব নোৱাৰিব তাৰ মুখখন যাব বৌলত। চ' চ' মাছ ৱাটাৰী ৱাটাৰী। চ' লেটছ বিগিন দ্য গেম। অ'কে অ'কে অ'কে, তাৰ আগত আমি কোনে ফাৰ্ষ্ট গেছ কৰিব সেইটো কাৰণে আমি ষ্টোন পেপাৰ চিজাৰ কৰিম। চ' তই জান নহয় ষ্টোন পেপাৰ চিজাৰ কৰিম তো আদা ওৱান টু থ্ৰী গ' ষ্টোন তিনিবাৰ গৈ এইটো মানে চাৰি নম্বৰ বাৰ হৈ গল তাতে হব তে তাই জিকিলে তে তোৰ চব ৱৰ্ডছ আছে ন গান অকমান লাউড টাইপ গান তাই তই কিবা কি ভাই কচ কিবা কালি দিবা বৰ্ড গেম মই খাম মই গেম কি
অলপ ভালকে ক, অকমান অকমান মুখখন খুলি ক, পইণ্ট গেম কি কৈ আছিলি? বোর্ড গেম, বোর্ড গেম রাম, গেম তো ঠিকে কৈছিলো, ওকে ইটস পানিশমেন্ট টাইম, রো মই কিবা কিবি লৈ লওঁ, ফুল চাং থাকিলে শুনি নাপায়, কালা কুত্তা গানটো নলগোৱা কি একো নাই, ফাইনালি মই গানটো লৈ বেলেগ ৱৰ্ড এটা ক'ম, অ'কে অ'কে ৰেডি ৰেডি ন, চান্তাৰা এক চান্তাৰা এটা গ'ল হা, চান্তাৰা ফেলৰি চুইট কি ফাদাৰ চুইট ফেরিস হুইল, কি কি হয় সেইটো মই নাজানো, ৱৰ্ড আৰু ৱৰ্ড কৈছে তাই নিজে নাজানে ৱৰ্ডটো, ৱৰ্ডটো কি জানো, ফেরিস হুইল পৰম্পৰা অলপ চুটি চেণ্টেঞ্চ কৰি দীঘল চেণ্টেঞ্চ হ'বি, অকমান মুখখন খুলি ক না, গ্ৰেণ্ডফাদাৰ ৱেৰ গ্লাছেছ,
grandfather wear glasses? Da kiba wear kiba nalanu. Grandfather wear glasses. Will dusty. পাঁচবার চান্স হলো, বেশি কম দিলো নাকি? Grandfather wear glasses. Grandfather wear glasses. Last word to go at least. Grandfather wear glasses. Grandfather wear glasses. Grandfather wear glasses. Grandfather wear glasses. তো এবাৰো ডুবিব পৰা নাই, তই এবাৰ ডুব ৰ তই যে হা তই যে হা মই কি কৈছো তই কবি হা Let's the game begin. Okay guys. Hola. Mati.
ওকে আচ্ছা আজ ডিনারত কি আছে? হ্যাঁ আজি ডিনারত কি আছে? আকৌ ক, আজি ডিনারত কি আছে? আজি গাহৰি আছে, ভাগে হৈছো, আজি দিনত কি আছে? আজি গাহৰি আছে, আজি দিনত কি আছে? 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 দিনাৰত কি আছে? আমি কিবা কৰিমে নেকি? বা তাই যিমান পাই যিভাগনৰ ভিতৰতে কৈছে মোৰটো মোৰটো হিলোৱাই নাই মা আমি নাচিমে মা আমি শদিয়ালে যামে নাচি পালো মা আমি শদিয়ালে যামে এনেকে নাচি মা আমি শদিয়ালে যামে ককাদেউতা নাতি আৰু হাতী ককাদেউতা নাতি আৰু হাতী ককাদেউতা নাতি আৰু হাতী লৰালি কাল ককাদেউতা নাতি আৰু হাতী ককা দেউতা নাতি আৰু হাতী ককা দেউতা নাতি আৰু হাতী ল'ৰা তিনিটা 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 ভালকে ক ভালকে ভালকে কৈছো মোকে নাম দিছে ককা দেউতা নাতি আৰু হাতী কিবা গুৱাহাটী ককা দেউতা নাতি আৰু হাতী নহয় কালি নহ'লে গুৱাহাটী ককা দেউতা নাতি আৰু হাতী ঠিকে কৈছো কেতেকে কেতে বোলে
তাই জিকিলে বুলি অকল এবাৰহে জিকিলো কিবা তাই এবাৰহে হাৰিলে সেইটো নহব লাভ লাষ্টত কোন জিকে কোন হেৰি সেইটো বেছিছত হব এই বহুত হাৰ্ডকে কম জানো আৰু এটা মোৰ বাঢ়ি আছিলে ন শ্ৰদ্ধা কাপোৰ আমাৰ মাজত আমাৰ তিনি নম্বৰ প্ৰাণীটো যোনে আমাক ডিষ্টাৰ্ব কৰি আছিলে আৰু এতিয়া শুই আছে মোৰ চেণ্ডেলৰ ওপৰত চ' গাইজ আজিৰ ভিডিঅ'টো ইমানেই আছিলে হোপ ইউ অল লাইক মাই ভিডিঅ' আৰু এইটো ভিডিঅ' একচুৱেলি একো মানে এনেকুৱা কোনো বেলেগ নাছিলে জাষ্ট ফৰ ফান আছিলে আৰু এনেকুৱা গেম আনিম যেতিয়া মোৰ ইণ্টাৰেষ্টিং কৰিম মোৰ ইণ্টাৰেষ্টিং কৰিবলৈ ট্ৰাই কৰিম বাই বাই হ'ব যা চ' ইয়েছ গাইজ চ' আজিলৈ ভিডিঅ'টো ইমানেই আছিলে ৱেইট থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ' হোপ আপোনালোকে মোৰ ভিডিঅ' চাই ভাল পায় আৰু একচুৱেলি ভিডিঅ'টো বনোৱা বেলেগ একো ৰিজন নাছিলে জাষ্ট ফৰ ফান আমিও ঘৰত বৰ্তমান এনেই বৰিং মানে ব'ৰ হৈ আছিলোঁ আৰু কণ্টেণ্টটো তেনেকৈ মই বেলেগ ডেইলি ব্লগ দিবলৈ মই পোৱা নাই সেইকাৰণে ভাবিলোঁ যে অকণমান ইণ্টাৰেষ্টিং কৰোঁ অকণমান গেম খেলোঁ যিহেতু নেকি বাও আছে ময়ো আছোঁ চ' গেম এটা আনিলোঁ আৰু পিছত আৰু এনেকুৱা গেম আনিম আৰু ইণ্টাৰেষ্টিং কৰিবলৈ ট্ৰাই কৰিম এইটো ফাৰ্ষ্ট টাইম মই এটা গেম বা এনেকুৱা এটা ভিডিঅ' আনিছোঁ চ' আশা কৰোঁ আপোনালোকে ভাল পালে আৰু যদি কিবা ভুল চুল যদি কিবা হয় প্লিজ মোক শিকাব এণ্ড থেংক ইউ ফৰ ৱাচিং মি দাদা বাই বাই গুড নাইট